আসলে আপনার অকল আজি কিন্তু মুখখন দেখাবলে আছে মানে ইমান কষ্ট করে আর ইমান ইতিহাস সৃষ্টি করে মোক আপনাদের জিকালে যে মই অন্তরের কৃতজ্ঞতা জানার বাহির কিনো আপনার কারণে করি সেটা মানে না জানো সেকারণে মই বোধহয় অভিধানত এনে শব্দও নাই কৃতজ্ঞতা শব্দটির এই নুঘুরেকে যে আপনাদের ৰেডত থকা মানুহ এজন নেদেখাকে মানুহজন উপস্থিত নোহোৱাকে কেম্পেইন নকৰাকে তেওঁ নিজে প্ৰতিশ্ৰুতি নিদিয়াকে কেৱল মানুহজনক উলিয়াবৰ কাৰণে আৰু জাতিটো যাতে সঠিকভাৱে থাকে অসমৰ জাতি অসমীয়া জাতিটো আৰু বোধহয় এই যে অসমত যিটো সাম্প্ৰদায়িক ৰাজনীতি চলিছে সেই ৰাজনীতিটো যাতে অসমত বিয়পিব নোৱাৰে সেই গোটেইখিনিৰ কাৰণে নিশ্চয় আপোনালোকে মোক জয়ী কৰালে মই আপোনালোকক একেবাৰে বুকুত হাত থৈ ক'ব খুজিম যে আপোনালোকৰ কাৰণে পুৰা আন্তৰিকতাৰে সৈতে কাম কৰিম শিৱসাগৰৰ উন্নয়নৰ কাৰণে যিমান কাম কৰিব লাগে যেনেকৈ কৰিব লাগে দিনে ৰাতিয়ে যিমান কাম কৰিব লাগে সিমান কৰিবলৈ চেষ্টা কৰিম আৰু লগতে এইটো আপোনালোকক প্ৰতিশ্ৰুতি দিওঁ যে সামগ্ৰিকভাৱে অসম আৰু লগতে শিৱসাগৰ অসমত যাতে ধৰ্মনিৰপেক্ষ পৰিৱেশটো সদায় বিৰাজ হৈ থাকে আৰু কেতিয়াও যাতে সাম্প্ৰদায়িক শক্তিবিলাকে মূৰ দাঙি উঠিব নোৱাৰে তাৰ কাৰণে মই সদায় মানে একদম প্ৰথম শাৰীৰ সৈনিক হিচাপে সদায় যুঁজি যাম মই নগৰৰ মূল যিবিলাক সমস্যা যেনেকৈ ড্ৰেইনৰ সমস্যা একদম ড্ৰেইনেজটো বেয়া যি কাৰণত পানী উঠে একেবাৰে নগৰখন সঁচাকৈয়ে লেতেৰা পেতেৰা আৰু ঠেক একেবাৰে মানে সেইখিনি মই চাফ চিকুণ কৰিম মানে মই ইচ্ছা কৰিম যে নগৰখনত ফু মাৰি ভাত খাব পৰা অৱস্থা এটা হয় সেইকাৰণে মই আপোনালোকৰ কাৰণে আপোনালোকৰ পৰা মানে মানে সহযোগিতাও বিচাৰিম যে নিজৰ নিজৰ পদূলিটো যাতে সঁচাকৈ চাফ চিকুণ হৈ থাকে মই একদম চেষ্টা কৰিম আৰু ড্ৰেইনেজটো ড্ৰেইনেজৰ প্ৰব্লেমটো ঠিক কৰিবলৈ আৰু কৃত্ৰিম বানপানীৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে মই আঁচনি ল'বলৈ চেষ্টা কৰিম তাৰপাছত আপোনাৰ খোৱা পানীটো খুব সমস্যা এতিয়া প্ৰজেক্ট আৰম্ভ কৰিলে কিন্তু শেষ কৰা নাই আজি মই মিটিং দিছোঁ ডি চি অফিচত গোটেই অফিচাৰবিলাকক লৈ সেই প্ৰকল্পটো সোনকালে শেষ কৰি খোৱা পানীৰ ব্যৱস্থাটো কৰিবলৈ চেষ্টা কৰিম আৰু ইয়াতে ক্ৰীড়াটো একেবাৰে খেল ধেমালিটো একেবাৰে দুৰ্বল ল'ৰা ছোৱালীবিলাকৰ কাৰণে